কেইজনী আৰু এইজন মিষ্টাৰে এতিয়া আমাক নমাই থৈ আহিবগে নৰসিংহৰ সৈতে লোকেল মুৰ্গী মাংসৰ জোল ৰেডি কালাৰটো সব কিমান ধুনীয়া হৈছে সিংহৰ সৈতে মুৰ্গী মাংস ৰেডি Hello everyone, welcome back to my channel. আপোনালোক সকলোকে মোৰ অন্যটা ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো বহুত বেছি ভালে আছে আৰু আমাৰো ভালে কিদিন। আজি আমাৰ স্কুল নাই আৰু ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিলো, ৰুটি আৰু বুট দাইল বনাইছিলো। এতিয়া যাওঁ পাকঘৰলে আৰু ইমান নেৰানেপৰা বৰষুণ দি আছে এইকিদিন আৰু সেই কাৰণে আজি ভাবিছো অকনমান জালুক দি নৰসিংহৰ লগত মাংস আছে অকনমান মাংস বনাও আৰু লগতে আপোনালোকৰ লগত শেয়াৰ কৰো মই কেনেদৰে বনাও। তেতিয়াহলে বলকচোন ভিডিঅটো আৰম্ভ কৰো। যাওঁ বাহিৰলে ঘৰতে আছে এজোপা নৰসিংহ এইফালে ধৰিগে আৰু এইফালে এয়া আমাৰ ফ্ৰণ্টত থকা অকণমান জেগাকণ আৰু তাতে কেইটামান টাব ৰাখি থৈছোঁ আৰু বৰ বেছি আগফালে ওলোৱা নহয় যিহেতু ৰাস্তাটো কাষতে আছে সেইকাৰণে ফুলবোৰো চোৱা নহয় এতিয়া নৰসিংহজোপা আছে এইখিনিতে সেইকাৰণে আপোনালোকক অকণমান টাবকেইটাও দেখাই দিলোঁ লগতে এয়া হৈছে ঘৰৰ ফ্ৰেছ নৰসিংহ ভালদৰে ধুই মেলি পেষ্ট বনাই লম আৰু বাকি বস্তুখিনিও মই ৰেডি কৰি লৈছো এয়া বস্তুখিনি মই ৰেডি কৰি লৈছো এয়া হৈছে লোকেল মুৰ্গী মাংস এয়া চপাৰটোতে পিয়াজখিনি চপ কৰি লৈছো আদা নহৰু খুন্দনাতে খুন্দি লৈছো আৰু এয়া হৈছে নৰসিংহৰ পেষ্ট মিক্সিত মাৰি লৈছো আৰু এয়া ডাঙৰ চামুচেৰে 2 চামুচ জোখৰ তেল দি লৈছো আৰু ইয়াতে দিছো এতিয়া তেজপাত আৰু শুকান জলকীয়া এয়া দিছো চপ কৰি ৰখা পিয়াজখিনি এয়া দিছো আদা নহৰুৰ পেষ্ট আৰু ভালদৰে ভাজি লম গুটেখিনি এয়া পিয়াজখিনি ভালদৰে ভাজ খাইছে তেল উলাবলৈ আৰম্ভ কৰিছে ইয়াৰ পৰা এতিয়া ইয়াতে দি দিম মাংসখিনি ইয়াতে দি দিছো এতিয়া আন্দাজমতে এতিয়া দিছো 1 চামুচ হালধিৰ গুৰি আৰু দিছো 1 চামুচ নিমখ আৰু গুটেখিনি এতিয়া ভালদৰে লৰাই মেলি ভাজি লৈছো হাই ফ্লেমত 1 মিনিটৰ কাৰণে এতিয়া গেছৰ জুইটো কম কৰি ঢাকনখন লগাই দিম অলপ সময় সিজিবৰ কাৰণে আৰু 3 মিনিট মানৰ পাছত এয়া চক মাংসখিনি অকমান ভাজ খাইছে আৰু এইখিনি সময়তে ইয়াতে দিছো আধা চামুচ জিৰা গুৰি আধা চামুচ দিছো গৰম মছলা আৰু আধা চামুচ দিছো জালুকৰ গুৰি ৰাফকে খুন্দি লোৱা আৰু গুটেখিনি এতিয়া ভালদৰে লৰাই দিছো আৰু মছলাখিনিৰ লগত ভালদৰে ভাজ খাবলৈ দিম আৰু এইখিনি সময়তে গেছৰ ফ্লেমটো অলপ কমাই ৰাখিম নহলে মছলাখিনি লাগি ধৰিব পাৰে নাম মাত্ৰ পানীও দি দিছো মছলাখিনি লাগি নধৰিবলে দিম 5 মিনিট মানৰ কাৰণে ভাজ খাবলৈ দিম ভালদৰে আৰু মাজে মাজে আমি চেক কৰি লৰাই থাকিম আৰু ইয়া ধুনীয়াকৈ ভাজ খালে এতিয়া ইয়াতে দি দিছো বনাই ৰখা নৰসিংহৰ পেষ্টখিনি
এতিয়া ইয়াতে দিছোঁ গৰম পানী আৰু গৰম পানী দিয়াৰ পিছত ঢাকনখন মাৰি ভালদৰে উতলিবলৈ দিম সিজিবলৈ আৰু পানী আপোনালোকে নিজৰ আন্দাজ মতে দিব আৰু মই যিহেতু অকণমান বেছিকৈ পানী ৰাখিব বিচাৰিছোঁ গ্ৰেভিটো সেইকাৰণে অলপ বেছিকৈ দিছোঁ আৰু পানী দিয়াৰ পিছত আপোনালোকে টেষ্ট কৰি চাব নিমখটো ঠিকে আছে নে নাই আৰু যদি প্ৰয়োজন হয় এইখিনি সময়তে আপোনালোকে দিব পাৰে আৰু মই যিহেতু জোখতে দিছোঁ সেইকাৰণে দৰকাৰ নাই এতিয়া ঢাকনখন লগাই ৰাখিছোঁ আৰু 7-8 মিনিটমানৰ কাৰণে এনেদৰে উতলিবলৈ দিম এয়া খুব ধুনীয়াকৈ উতলি আছে আৰু কালাৰটো চেঞ্জ হৈ গৈছে চাই লৈছোঁ এতিয়া মাংসটো সিজিছে নাই সিজা ধুনীয়াকৈ সিজি গৈছে মাংস ধুনীয়াকৈ সিজিছে এতিয়া ইয়াতে দি দিছোঁ এটা জলকীয়া ফালি লোৱা জলকীয়া এটা দি দিছোঁ আৰু নৰসিংহৰ লগত মাংসৰ জোল ৰেডি আৰু টেষ্টটো কৰি চাইছোঁ নিমখটো ঠিকে আছে নাই নিমখটো জোখত হৈছে And I can help you decide who you're loving now and how I'm not quite there somehow. নৰসিংহৰ সৈতে লোকেল মুৰ্গী মাংসৰ জোল ৰেডি গেছটো এতিয়া অফ কৰি দিছোঁ সহজ আৰু এটা হেলদি ৰেচিপি আৰু কালাৰটো সব কিমান ধুনীয়া হৈছে আৰু যিসকলে এনেদৰে বনাই খোৱা নাই আপোনালোকে বনাই চাব আৰু খাই কেনেকুৱা পায় মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব এতিয়া ওলাইছো অকণমান বজাৰ কৰিবলৈ বিশাল মাৰ্কেটিং আৰু মোৰ লগত আহিছে এইজনী জিয়া জিয়া আৰু মই আজি বহুত দিনৰ মূৰত আহিছো বিশাললৈ চাওঁ কি কি পাওঁ এতিয়া আৰু এইজন মিষ্টাৰে এতিয়া আমাক নমাই থৈ আহিবগে আহি পাই গলোহি বিশাল মেগা মাৰ্ট Hi everyone, বিশালৰ পৰা এইমাত্ৰ পালোহি তেনেকুৱা লেখত ল'বলগীয়া বস্তু একো অনা নহলে আৰু সৰু সুৰা কেইটামান অনা হ'ল জিয়াৰ আৰু টয়লেট ক্লিনিঙৰ আপোনালোকক দেখুৱাইছো বাৰু ইয়া সৰু সুৰা বস্তু কেইটামান ললো এটো জিয়াৰ কাৰণে লৈছো অৰ্গানাইজাৰ এটা বক্স এটো 350 লৈছে এইফালে ললো কিচেন ক্লিনিঙৰ আইটেম মোৰ কাৰণে দুখন ডায়েৰী নোটবুক এইফালে ৰুমাল আৰু ধূপ আৰু লগতে ললো এটা বেগ স্কুলে নিবৰ কাৰণে আৰু এতিয়া বাজিলে 2:30 ভাত পানী খাই মেলি আজৰি হৈ লওঁ জিয়াৰো আছে জিমনাস্টিক ক্লাছ আৰু যাওঁতে বনাই থৈ গৈছি নৰসিংহৰ লগত মুৰ্গী মাংস আৰু আপোনালোকৰ লগত শেয়াৰ কৰিলো আৰু এতিয়া খাই মেলি লওঁ আৰু আজিৰ ভিডিওটো ইমানতে সামৰিছো আপোনালোকে চাই কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে ভাল লাগিলে তেতিয়া হলে এটা লাইক কৰি দিব আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিও বা ব্লগৰ সৈতে আজিলৈ বাই বাই